হেল্ল' ফ্ৰেণ্ডছ, আজি আপোনালোকে মোৰ থাম্বনেইলটো দেখিছে। মই কৈছোঁ যে দাঁত ব্ৰাছ কৰাৰ প্ৰয়োজনীয় সময় কিমান লাগে। বহুতে ভাবিব এইটো এটা বহুত অদৰকাৰী ভিডিঅ', কিন্তু বন্ধুসকল, এটা কথা মন কৰক, দাঁত ব্ৰাছ কৰাও কিন্তু এটা নিৰ্দিষ্ট সময় লাগে। ধৰি লওকচোন, আপুনি যদি এটা চাৰ্ট মাত্ৰ 15 ছেকেণ্ড বা 20 ছেকেণ্ড চাৰ্ফত তিয়াই দিয়ে, তেতিয়া আপোনাৰ জানো সেই চাৰ্টটো সম্পূৰ্ণৰূপে চাফা হ'ব। যদি আপুনি এটা চাৰ্ট 10 মিনিট তিয়াই থৈ দিয়ে, সেইটো অৱশ্যে বেছি চাফা হ'ব। যিটো 1 মিনিটত আপুনি ডুবাইছিলে, তাতকৈ বহুত বেছি পৰিমাণে চাফা হ'ব। সেইবাবেই আজি মই আপোনালোকৰ মাজলৈ লৈ আহিছোঁ যে যদি আপুনি দাঁত ব্ৰাছ কৰোঁতে কম সময় লগাইছে, বা আপুনি যদি ভাবিছে যে মই কিমান সময় আচলতে দাঁত ব্ৰাছ কৰিব লাগে, সেইটো আজি আপোনালোকে সম্পূৰ্ণৰূপে ক্লিয়াৰ হৈ যাব। বন্ধুসকল, আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টো লাইক কৰিব। এতিয়া হওক আমি মূল কথালৈ যাওঁ। বন্ধুসকল, আমি ব্যৱহাৰ কৰা টুথপেষ্টটো এনেকুৱা এটা আচলতে কেমিকেল থাকে যি প্ৰায় আমাৰ দাঁতৰ যি চাফা কামখিনি কৰিব লাগে, সেই কামখিনি কৰিবলৈ যাওঁতে সেই কেমিকেলটো প্ৰায় 3 মিনিট সময়ৰ প্ৰয়োজন হয়। মানে 3 মিনিট ব্ৰাছ কৰাৰ পিছত ইয়াক বেছি এক্টিভ হৈ যায় বস্তুখিনি, তেতিয়া আমাৰ বেছি সোনকালে ক্লিনিং কেপাচিটিটো বাঢ়ি যায়। সেইবাবে বন্ধুসকল, যদি আপুনি দাঁতটো বহুত চফা হ'ব বিচাৰে, তেতিয়াহ'লে সেই টুথপেষ্টৰ ক্লিনিং কেপাচিটি বঢ়াবৰ কাৰণে আপুনি 3 মিনিট পৰ্যন্ত দাঁত ব্ৰাছ কৰাৰ প্ৰয়োজন। 3 মিনিটৰ পাছত না কমেও আপুনি 1 মিনিটমান ব্ৰাছ কৰাৰ পিছত আপুনি দাঁতখিনি ধুই পেলাব পাৰে। কিন্তু আপুনি যদি 1 মিনিট 50 ছেকেণ্ড 30 ছেকেণ্ড দাঁত ব্ৰাছ কৰিছে, তেতিয়া কিন্তু আপুনি লাভৱান নহ'ব। ধন্যবাদ বন্ধুসকল, আশা কৰোঁ আজিৰ পৰা আপোনালোকে কমেও 3 মিনিট দাঁত ব্ৰাছ কৰে যায়। ধন্যবাদ।